ইয়াত এটা কথা, আপুনি যদি আগৰ পৰ্যায়তো চাই প্ৰতি বছৰেই কিছু ল'ৰা গৈ থাকে, 17, 18, 19 বৰ্ষতো গৈছিলে, ক'ভিডৰ কাৰণে বন্ধ আছিলে। 17, 18, 19 বৰ্ষত প্ৰায় 80 ল'ৰা সেই সময়তো গৈছিলে, আকৌ 49 ল'ৰা আকৌ ঘূৰিও আহিছিলে, চাৰেণ্ডাৰো কৰিছিল তেওঁলোকে আহি। গতিকে কম বেছি পৰিমাণে গৈ থাকে, এইখিনি সময়ত হয়তো অলপ কিছু বেছি গৈছে, সেইটো এটা কথা। আৰু এতিয়া কথা হৈছে কি, পৰিয়ালৰ লোকে সেইটো লুকুৱাই নাৰাখে। আগতে আমিও গম পোৱা নাছিলোঁ খুব সোনকালে, আৰু আপোনালোকেও গম পোৱা নাছিলে। এতিয়া ল'ৰা এটা নাইকিয়া হ'লে মানুহবোৰ সচেতন হৈছে, ইমিডিয়েট আহি থানাত খবৰ দিয়ে, আৰু যি তেওঁলোকৰ ওচৰত তথ্য পাতি থাকে থানাত দিয়ে, মানে ক'ৰ পৰা ফোন কৰিলে গৈ কি কৰিলে গৈ। গতিকে এইবিলাকৰ তথ্য পাতিৰ ভিত্তিতহে আমি এটা অনুমান কৰিছোঁ যে নিষিদ্ধঘোষিত সংগঠন এটালৈ গৈছে। এতিয়াতো অসমত আলফা আৰু KL এই দুটাই সক্ৰিয় হৈ আছে, আৰু বাকীটো সকলোৱে আপোনালোকে দেখিছে। এইবিলাক একপক্ষীয়ভাৱে কথাবিলাক চলি আছে, সম্পূৰ্ণভাৱে পৰ্যালোচনা এটা মন্তব্য দিয়াটো ঠিক নহ'ব এই ক্ষেত্ৰত। বিয়েৰ ব্যৰ্থ কেনেকৈ হ'ব, কাৰণটো চলিয়ে আছে, আমিতো গম পাই আছোঁ কথাবিলাক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।